আজি যাব নিদিওঁ, আজি আমি গোটেই অবজাৰ্ভেশ্যনত ৰাখিছোঁ। এয়া নেম কেয়াৰ হস্পিটেল, মই আপোনাক বাহিৰৰ পৰা দেখুৱাইছোঁ, এবাৰ চাব পাৰে। আৰু তেওঁক চাবলৈ ইয়াত অগণন মানুহৰ ভিৰ, তাৰমানে সকলোৱে আশা কৰিছে যে জুবিনদাই ভাল হৈ ঘৰলৈ উভতি আহক, তাৰে আশাতে বাট চাই আছে সকলোৱে। ভিৰৰ প্ৰতি লক্ষ্য ৰাখি ইয়াতে আৰক্ষী মোতায়েন কৰা হৈছে যাতে আন পেচেণ্টবিলাকে অসুবিধা নাপায়। আৰু আপোনালোকে দেখিব পাইছে এইবিলাক সকলো মানে জুবিনক যিমানে ভাল পায় সকলো আহি ইয়াত মানে এটা ভিৰ কৰি আছে। তেওঁক মানে জানিবলৈ বিচাৰিছে যে জুবিনদা কেনে আছে, তেওঁলোকৰ সকলোৱে মৰমৰ জুবিনদা মানে সকলোৱে ৰৈ আছে, তেওঁলোকে মানে কিবা এটা খবৰ জানিবলৈ যে কিনো কয় ডক্টৰে কেনেকুৱা আছে বৰ্তমান তাকে জানিবলৈ ভিতৰে বাহিৰে সকলোতে মানে ভিৰ এটা দেখা হৈছে। প্ৰায়খিনি সংবাদ মাধ্যম ইয়াতে আছে, মানে সকলোৱে তেওঁৰ খবৰ ল'বলৈ আৰু খবৰ দিবলৈ ইয়াতে ৰখি আছে আৰু সকলোৱে নিজৰ নিজৰ কাম কৰি আছে। আৰু এয়া আপোনালোকে চাওক, এয়া যিটো নেম কেয়াৰত সোমাই অহা ৰাস্তা, তাত মানে ইমানেই ভিৰ হৈছে যে ইয়াৰ গাড়ী ৰখি দিব লগা হৈছে। সেইটো এতিয়া চাই থৈ দিয়া হ'ব তেওঁ গাড়ীখন যাবলৈ। এয়া আপোনালোকে চাই থাকিব, মই যিমানখিনি পাৰোঁ আগলৈকে আৰু দেখুৱাম। যিসকলে ভিতৰলৈ গৈছিলে খবৰ ল'বলৈ, আই চি ইউটো সোমাব দিয়া নাই, কিন্তু যিখিনি খবৰ হৈছে আহি বাহিৰত তেওঁলোকে জনাই আছে জুবিনদা কেনে আছে, আৰু সকলোৱে সেইখিনি জানিবলৈ তেওঁলোকৰ পৰা মানে হেৰি কৰি আছে, লৈ আছে খবৰ। জুবিনদাৰ এতিয়া বৰ্তমান সময়ত কেনেকুৱা হৈ আছে এইখিনি সময়ত? এতিয়া সম্পূৰ্ণ সংকটমুক্ত, এতিয়া গোটেইখিনি ট্ৰিটমেণ্ট চলি আছে আৰু অহাকালিলৈকে হয়তো আমি ৰুমলৈকে ৰিচিভ কৰিব পাৰিম। মানে আজি ঘৰত যাব নিদিয়ে? আজি যাব নিদিওঁ, আজি আমি গোটেই অবজাৰ্ভেশ্যনত ৰাখিছোঁ গোটেইখিনি ডক্টৰে। সেইটো কাইলৈকে চাইলৈ ৰাতিপুৱা কৈ দিম নাই, কিন্তু এতিয়া সংকটমুক্ত, চিন্তা কৰিব। আমি যিখিনি মানুহে বাচ্চাই ৰখি আছে এতিয়া আজি আজি তেওঁ আই চি টি থাকিব আৰু অহাকালি ৰাতিপুৱালৈকে চাই যাব। আমি সকলোৱে কৈ দিয়াটো ভাল গোটেইখিনিকে। ঠিক আছে ছাৰ, তেতিয়াহ'লে বাবুদা এতিয়া ঘৰলৈকে যাবনে? মই নাযাওঁ, অলপ সময় আছোঁ। আৰু বাকী ভিতৰত কোনোবা আছে চাগে? অঁ ভিতৰত আছে, আই চি ইউত কিন্তু ভিতৰত থাকিব নিদিয়ে, নিদিয়ে ভালে আছে। দাদা পুৰা নৰ্মেল আছে, শুই আছে একদম পুৰা, এই পিন্ধা নৰ্মেল আছে, শুই আছে, আমাৰ নাকৰ পুৰা চাউণ্ড কৰি আছে, নাকৰ পুৰা চাউণ্ড ৰাখিব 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 অলপ এতিয়া কিন্তু নহ'ব। ঠিক আছে, ঠিক আছে। ভাইটিক লগ পালোঁ, ধৰক ইমান সৰু ল'ৰা হৈ ৰাতিখন ইয়াতে ৰখি আছে জুবিনদাৰ কাৰণে, সেইটো কাৰণে মই আপোনালোকক দেখুৱাইছোঁ এবাৰ। আৰু মূৰ্তিটো লৈ আছিলে, কিন্তু এতিয়া হয়তো কিছুমান স্কুল আছে বা কিবা কিবি গুচি গৈছে, আৰু ভাইটিও বুজি পাইছে বা গম পাইছে যে কালি ৰিলিজ দিয়াটো চবেই গম পাইছে অলৰেডি, সেইকাৰণে এতিয়া এওঁলোকে চবেই যাব তাৰমানে। আৰু যিমানখিনি পাৰোঁ ভাইটি তেতিয়াহ'লে এতিয়া যাবা তুমি? অঁ এতিয়া যাওঁ। ঠিক আছে তেতিয়াহ'লে। আৰু মই জুবিনদাৰ খবৰ ল'বলৈ আহিছিলোঁ, আৰু আহি পেলাই ইয়াতে প্ৰায় যিমানখিনি লগ পালোঁ আপোনালোকক দেখুৱালোঁ, সকলোৱে ইয়াতে জুবিনদাৰ খবৰ ল'বলৈ আহি আছে আৰু ভাল পোৱাটো সকলোৱে আশা কৰিছে যাতে আমাৰ মাজলৈ আৰু জুবিনদাৰ যিমান পাৰে সোনকালে আহে তাৰমানে। কিন্তু তথাপিতো ৰেষ্ট ল'বই লাগিব, কাৰণ ডক্টৰেও কৈছে বা সকলোৱে জনাই আছে আমাক যে জুবিনদাক ৰেষ্টৰ বহুত প্ৰয়োজন আছে, আৰু যিহেতুকে সদায় দিনে ৰাতিয়ে এনেকৈ কষ্ট কৰি থকা হয় আৰু ৰাইজৰ কাৰণেও বহুতখিনি তেওঁ সময় দিয়ে, গতিকে সেই এতিয়া তাৰমানে কি হ'ল, তেওঁ ভাগৰুৱা হৈ আছে আৰু এতিয়া ৰেষ্টৰ প্ৰয়োজন আছে, সেইকাৰণে খুব সম্ভৱ তেওঁ কেইদিনমান ৰেষ্টত থাকিব। আৰু এতিয়া আজি এতিয়া ৰাতি ধৰক এতিয়া যেতিয়া আমাৰ 12টামান বাজিলে হয়তো, কিন্তু এতিয়া তেওঁক আজি ৰিলিজ নিদিয়ে বুলি সকলোৱে গম পালে বা আমিও গম পালোঁ, আৰু এতিয়া তাৰমানে গম পোৱাৰ পিছত এতিয়া আমি আজি ঘৰলৈকে যাম আৰু কালি চাই লওঁ ৰাতিপুৱালৈকে ৰিলিজটো নিদিয়ে, তথাপিতো এবাৰ খবৰ কৰিম। আৰু মেডিকেলত যিহেতুকে বেছি ভিৰ কৰিলে ধৰক বেলেগ সেই বেলেগ অসুখীয়া মানুহখিনিৰো পেচেণ্টৰ অসুখ মানে অসুবিধা হোৱাটো বেছি সম্ভাৱনা এটা থাকে, সেইকাৰণে সেইখিনি কৰিবলৈ ধৰক এটা অসুবিধা হৈছে ইয়াতে। সেইকাৰণে ৰাইজলৈও এটা অনুৰোধ যাতে ৰাইজে আহক, কিন্তু ইয়াতে যাতে ধৰক আজি যেনেকৈ ভিৰ এটা হৈছে, ভিৰ মানে অহা মানুহখিনি গৈ থাকিলে চিৰিয়েলি যদি এনেকৈ মানুহখিনি অহা যোৱা কৰি থাকে তেতিয়া ভিৰটো কমি থাকিব, আৰু তেনেকৈ খবৰটো লৈ গ'লে হ'ল যিমানখিনি পাৰে, কিন্তু ভিৰ হ'লে মানে অসুবিধা হয় ইয়াতে।
সেইটো কাৰণে এবাৰ চাব সকলোৱে যিমানখিনি। তো আজি জুবিন দাৰ খবৰ ল'ব আহিছিলোঁ, আহি পেলাই এতিয়া ইয়াৰ পৰা ওলাই গৈ আছোঁ, কাৰণ যিহেতুকে নেম কেয়াৰত বহুতখিনি ভিৰ হ'ল আৰু ফাইনেলি গম পালোঁ আমি ইয়াৰ পৰা এতিয়া আহি নকৰে। তাৰপিছতে এই সকলোৱে ডিউটিত আছিলে, মোৰ বন্ধু হয়, বহুত নম্বৰ লগ পাইছোঁ, ইয়াতে মানে ভিৰ বাঢ়িছিলে কাৰণে এওঁলোকে আহিছিলে, কাৰণ ধৰক বহুতখিনি ভিৰত কণ্ট্ৰল কৰাটো দিগদাৰ আছিলে না, সেইকাৰণে আহিছিলে। আহি পেলাই এতিয়া আমি ইয়াৰ পৰা ওলাই আছোঁ আৰু, কাৰণ যিহেতুকে এতিয়া আৰু ইয়াত সেই মানুহৰ হেৰি নাই আৰু তেওঁ ভিতৰৰ পৰা ওলাব এনেও নিজে আইচিউ আছে। এতিয়া তাৰমানে ইয়াতে 12টা বাজি গ'লতো, 12টা বিজত আৰু সেইকাৰণে ইয়াতে বাহিৰা মানে এতিয়া সোমাব নিদিয়ে আৰু। জুবিনদাৰ ভাল পোৱা বহুতখিনি ইয়াতে আছে, তাৰে মাজতে দুজন মানে এতিয়া কি কৰিব মই সুধিব বিচাৰিছিলোঁ। আমি জুবিনদাক অজস্ৰ ভাল পাওঁ, সেয়েহে জুবিনদালৈ অপেক্ষা কৰি আছোঁ যে জুবিনদা সুস্থ শৰীৰে সশৰীৰে ঘূৰি আহক। আজি নিদিলে আমি অপেক্ষাত আছোঁ ৰাতিপুৱালৈকে, তেওঁৰ প্ৰত্যেকটো পল প্ৰত্যেকটো সময় কেনেকৈ গৈ আছে তাকেই আমি কামনা কৰি আছোঁ, সেইটোৱে ভাল ভাল হোৱাটো বিচাৰোঁ, সেইটোৱে বেলেগ ক'ব লাগিব। ৰাতি কেইটালৈকে থাকিবলৈ গৈছে আমি, আপুনি কেইটালৈকে থাকিব এতিয়া? মানে যেতিয়ালৈকে মানে আমি যেতিয়ালৈকে মানে থাকিব পাৰোঁ ইয়াতে, তেতিয়ালৈকে মানে ভিতৰত থাকিব পাৰোঁ। টোপনি ক্ষতিটো আমাৰ হ'বই নিশ্চয়, জুবিনদাৰ কাৰণে আমি টোপনি ক্ষতি কৰিব পাৰোঁ। জুবিনদা আমাৰ পাৰ্ট হয়, অসমৰ এটা বস্তু হয়, জুবিনদাৰ কাৰণে আমি জুবিনদাৰ কাৰণে যদি টোপনি ক্ষতি কৰিবলগীয়া হয় আমাৰ কোনো আপত্তি নাই। এয়া যিখিনি আমাৰ অসমীয়া ল'ৰা আছে আহি পেলাই এতিয়া গেটৰ সন্মুখত ৰখি আছে, কাৰণ গেটখন বন্ধ কৰিলে 12:30 বাজিলে আৰু ভিতৰত হওক ভিৰটো হ'লে আন পেচেণ্টৰো অসুবিধা হ'ব পাৰে, সেইকাৰণে আৰু এতিয়া আমি বাহিৰৰ পিনেও বহুতখিনি আছে, সেইটো ভিৰ কৰি আছে এতিয়া, তাৰে মানে দুজনমানৰ মই হেৰি কৰিলোঁ, আপোনালোকক জনালোঁ যে সকলোৱে কেনেকৈ আশা এটা কৰি বাট চাই আছে আৰু মানে সুস্থ হৈ উভতি যোৱালৈকে, এতিয়া আপোনালোকে গ'লে সুবিধা হয়। অসমত অসমৰ ভূপেন হাজাৰৰ পিছত আমি এটা বস্তু পালোঁ জুবিনদা, জুবিনদা সুস্থ হ'লে আমি ভাল পাওঁ, তেওঁ বহুত অসমৰ কাৰণে বহুত কাম কৰিছে, আমাৰ লগত আছে আৰু হয়তো থাকিব। জুবিনদাতকৈ আমি বহুত সৰু, আমি সৰু, জুবিনদাৰ আয়ু আমাতকৈ আৰু বাৰু হওক সকলোৰে এটা আশা ইয়াৰ নেম কেয়াৰৰ গেটত ৰখি পেলাই যে জুবিনদাক যদি পাৰিলে লৈ যাবৰ কাৰণে তেতিয়াও পাৰে, দুজনে চেষ্টা কৰি আছে ৰখিব তাৰমানে, কিন্তু সেইটোতো সম্ভৱ নহয় যেনিবা, আজিতো এতিয়া বন্ধই কৰিলে আৰু এতিয়া সকলোৱে আৰু অলপ দেৰি কৰি হয়তো ঘৰলৈকে উভতিব, কালিলৈ আকৌ আহিব লাগিব আগবাঢ়ি। কিন্তু বৰ্তমান আজি আমি ৰাতিপুৱালৈকে আছোঁ, জুবিনদাক যেতিয়ালৈকে ৰিলিজ নিদিয়ে তেতিয়ালৈকে আমি ইয়াত ৰখালৈকে আমি আৰু কেতিয়াও মেডিকেল চেডিকেল এইবিলাক গেছে বন্ধ কৰিব কেতিয়াও নোৱাৰে। এই গেটখন বন্ধ কৰাৰ কাৰণে মানে সকলোৰে মনত বেয়া লাগি আছে, কাৰণ যিহেতু ভিতৰত যাব নোৱাৰে, খবৰ এটা ল'ব নোৱাৰে, সেইকাৰণে তাৰমানে আপত্তি এটা কৰি আছে, কিন্তু মেডিকেলৰ গেটখন যদি ৰাতিপুৱা এতিয়া সেইটো কাৰণে বন্ধ কৰি দিছে আৰু। যে জুবিনদা বৰ্তমান বহুত সুস্থ হয়, আমাৰ শেখৰ দা শেখৰ দা নিজেই কৈছে যে ইয়াতে বহুত বহুতখিনি পেচেণ্ট আছে ন, কাৰোবাৰ কাঁহ চৰ্দি হৈছে, কাৰোবাৰ কিবা বেমাৰ হৈছে, হয় নাই, সেইখিনি আমি অসুবিধা দিয়াটো উচিত নহয় যিটো আমি জুবিনদাৰ ফ্ৰেণ্ড হয়। সময় হৈছে আৰু কালিলৈকে আমি বা ৰিলিজ দিয়াৰ সময়ত এবাৰ দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকৰ সকলোকে, তেতিয়াহ'লে আমি এতিয়া ইয়াৰ পৰা নেম কেয়াৰৰ পৰা বিদায় লৈছোঁ আৰু, ৰাতি বহুতখিনি হ'ল, কালি লগ পাম।